brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Moi aju pallobik bisari jao. Thik ase. Jot jiman thai ase, hokolute bisar. Muthote tai polai khari jabole ni dibi. Aita tai iman khohoje moi khari jabole ni tu. Inspector, AI pallobi. আপোনালোকে প্লিজ তাই খুনকালে বিচাৰি উলিয়াক এতি আমাৰ বহুত সুবিধা কিমান আৰু ধৈৰ্য ধৰিবলৈ চেষ্টা কৰিম তোমালোকে বুজি পাইছেনে নাই মোৰ কি অৱস্থা হৈছে দীপন মই পাগল হৈ যাম মই এনেকে জীয়াই থাকিব নোৱাৰো মই নোৱাৰিম তুমি ধৰিলে জীয়াই থাকিব ৰাজ মোক এৰি থৈ গলো গুণা যাব আৰু মই এটা কথা ভাবিছো আমি প্ৰিয়াক সঁচা কথা কৈ দিয়া ভাল হ'ব নেকি মামা আপোনাৰ লগত কথা আছিল কোৱাচোন আচলতে কালি পুলিচ অহাত মোক সোধাত তেতিয়া মই পল্লৱীৰ কথা কৈ দিলোঁ নাজানো ভালে কৰিল নে বেয়া কৰিলোঁ যদিও এখন ঘৰৰ সন্মানৰ কথা জড়িত হৈ আছে মই ক'বলৈ বাধ্য হ'লোঁ কাৰণ মই বিচাৰোঁ দোষীয়ে উচিত শাস্তি পাওক মই বুজি পাইছোঁ তুমি একো ভুল কাম কৰা নাই নন্দিতা আসল কথা হল রাজ যিকোনো প্রকারে আমার মাজলে ঘুরি আহিব লাগে নহয় হয় মামা আপনি ঠিকই কৈছে মামা মই জাস্ট পুলিশের লগত ফোনত কথা পাতিছিল মই দিয়া পল্লবীর এটাও নম্বর পুলিশে ট্রেস কৰিব পৰা নাই মোৰ মতে তাই সিমবোৰ নষ্ট কৰি পেলাইছে পুলিশে এতিয়া যিকোনো প্রকারে পল্লবীক বিচাৰি পালেই হল তাইক বিচাৰি পালে আমি রাজকো পাম বোলাছো আমি অলপ ওলাই যাওঁ পুলিচক তাইৰ কিবা ক্লু দিব পাৰোঁ নেকি ব'লা মামা চাহ খাই যাবা নেকি নাই নালাগে দিয়া আহি লওঁ হে ভগৱান ৰাস্তা য'তে আছে ভালে কুশলে থাকিলেই হ'ল প্ৰিয়া তুমি এনেকৈ কিয় কান্দিছা মা মা
ৰাজগুৰি আৰাখা বাতি দিছে, মই কি কৰোঁ কোৱাচোন। প্ৰিয়া, তুমি ধৈৰ্য ধৰাচোন মা। তুমি এনেকৈ ভাঙি পৰিলে কেনেকৈ হ'ব? তোমাৰ সন্তানটোৰ কথা আছে মা। ৰাজকটো সকলোৱে বিচাৰি আছে মা। তুমি অলপ ধৈৰ্য ধৰা, হ'ব দিয়া, মই পিছত কথা পাতিম। হে প্ৰভু, মাৰ ছোৱালীজনী এনেকুৱা অৱস্থা চাই থাকিব নোৱাৰো, সোনকালে কিবা এটা কৰা প্ৰভু। মই আৰু ছোৱালীজনীক এনেকৈ তিল তিলকৈ মৰ্য চাব নোৱাৰো। ৰবা, চুপ চাপ আমাৰ লগত আহা, বোলা বল। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ পাৱাৰ্ড বাই নিউট্ৰি স্লিম আগবঢ়াইছে চাইকেল পিয়'ৰ আগৰবাতি। মন মন্দিৰ, মন মন্দিৰ। প্ৰিয়া, প্ৰিয়া যাবলৈ ওলালাই নেকি? ব্ৰেকফাষ্ট? মোৰ ইম্পৰ্টেণ্ট কাম এটা আছে। ইহ, এনেকৈ নহ'ব দে, মই ব্ৰেকফাষ্ট আনিছোঁ। শুনাচোন, মই ব্ৰেকফাষ্ট বাহিৰতে কৰি ল'ম। শ্যৰ? শ্যৰ, আৰু তুমিও খোৱা বোৱাবোৰ ভালদৰে কৰিবা। ঠিক আছে, হ'ব দিয়া, কিন্তু জল্দি আহিবা। অ'কে বাবা, টেক কেয়াৰ, বাই বাই বাই, টেক কেয়াৰ। প্ৰিয়া, প্ৰিয়া, কি হৈছে তোমাৰ? নাজানো দেউতা। অ দেউতা, অ দেউতা, অ দেউতা, অ দেউতা, অ দেউতা। হেল্ল' বৌ। ৰূপা, মই মালৈ ইমান ফোন কৰি আছো, মায়ে দেখোন ফোনটো ৰিচিভ কৰা নাই। মা ক'ত আছে? অঁ, মা চাগে বাথৰুমত আছে। অ' বৌ, মই হঠাৎ বোৱাৰীহঁতৰ ঘৰলৈ যাবলৈ ওলাইছোঁ, বোৱাৰী গাটো বেয়া। অঁ, তুমি মাক কৈ দিবা। হ'ব দিয়া, ক'ম। আৰু বৌ শুনা, তুমি মনটো বেয়া কৰি নাথাকিবা, তুমি চাবা ৰাজ সোনকালে ঘূৰি আহিব। তাকেইতো ৰূপা, এতিয়া সেই আশাকে লৈ জীয়াই আছোঁ। হ'ব দিয়া, এতিয়া ৰাখিছোঁ।
ঠিক আছে থোৱা। ৰবা, চুপ চাপ আমাৰ লগত আহা। বোলা বল। কিবা খবৰ পালানে? নাই, একো খবৰ নাই। মই আচৰিত হৈছো যে আমি কিয় কোনেও একো খবৰ উলিয়াব পৰা নাই। আৰু পুলিচ মামা, এতিয়া কি কৰিবা? আপোনালোকে মোক ইয়াত এনেকৈ কিয় লৈ আহিছে মই একো বুজা নাই। বহা, কৈ আছো। এতিয়া কওক কিয় লৈ আহিছে? তোৰ দেৱজানী চন্দ্ৰায়ন বৰুৱাৰ ফেমিলিৰ সৈতে সম্পৰ্ক কি? এইবোৰ আপোনালোকক কিয় লাগে? আমি যি সুধিছো তাৰ চিৰা চিৰি উত্তৰ দি যাবা। ৰাজবৰুৱা নিৰুদ্দেশ হোৱাৰ কথাটো তইতো ভালদৰে জান। কি, ৰাজদাৰ নিৰুদ্দেশ হৈছে কেতিয়াৰ পৰা? পল্লৱী, আমাৰ ওচৰত বেছি নাটক কৰিব নালাগে। ৰাজবৰুৱা নিৰুদ্দেশ হোৱাৰ আঁৰত যে তোমাৰ হাত আছে মই ভালদৰে জানো। আপোনালোকে এইবোৰ কি কৈছে? মই ৰাজদাৰ লগত এনেকুৱা কিয় কৰিম? আৰু সেইবোৰ কৰি মই কি পাম? সেইবোৰ কৰি তই কি পাইছ সেইটো তইহে আমাক কবি। আপোনালোকে এইবোৰ কি কৈ আছে? আৰু আপোনালোকৰ হাতত কোনো প্ৰমাণ নথকাকে মোক যি টি কৈ থাকিব নোৱাৰে। প্ৰমাণ তুমি তোমাৰ নিজৰ মুখেৰে দিবা। চাংমা, লৈ যায় হৰাই দিলক আপুনি। আৰে, আপোনালোকে এইবোৰ কি কৰিছে? চাওঁ এৰি দিয়ক। মেম, ইহঁতৰ মুখেৰে কেনেকে কথা উলিয়াব লাগে মই ভালদৰে জানো। তাই আমাৰ ৰাজক উলিয়াই নিদিয়ালৈকে মিছেছ খাউণ্ডে তাইক নেৰে, আৰু মই তাইক কেতিয়াও ক্ষমা নকৰোঁ। তাই আমাৰ ঘৰখনক, আমাৰ বিশ্বাসক ভৰিৰে মোহাৰি পেলাইছে। বিশ্বাস কৰক, সেইবোৰ চব মিছা কথা। তই তাৰ মানে ভালকে ক'লে নামান। আজি থানাৰ পৰা কিবা ইনফৰমেশ্যন পাইছ নেকি? নাই অ', একো নাই পোৱা। মই এটা কথা ভাবিছো। কি?
ইন্সপেক্টৰ ধৰছোঁ। হেল্ল' মিষ্টাৰ বৰুৱা। হয় কওক ইন্সপেক্টৰ। আমি পল্লৱীক এৰেষ্ট কৰিলোঁ। কি তাই ৰাজক ক'ত লুকাই থৈছে, কিবা কৈছে নেকি? তাই এতিয়ালৈকে বিশেষ একো জনোৱা নাই, কিন্তু আমাৰ জেৰা চলি আছে। তাই আৰু বেছি সময় আমাৰ পৰা কথা লুকুৱাব নোৱাৰিব। আপোনালোকে প্লিজ তাইৰ পৰা সকলো ইনফৰ্মেশ্যন উলিয়াওক, মুঠতে মোৰ ল'ৰাক মোক ঘূৰাই লাগিবই। আপুনি অলপ ধৈৰ্য ধৰক মিষ্টাৰ বৰুৱা, যেতিয়ালৈকে পল্লৱীয়ে আমাক ৰাজৰ বিষয়ে সকলোখিনি কথা খুলি নকয় তেতিয়ালৈকে তাই আমাৰ জিম্মাতে থাকিব আৰু তাইৰ ওপৰত জেৰা চলি থাকিব। আপুনি নিশ্চিন্তে থাকক। ঠিক আছে, কিবা খবৰ থাকিলে মোক কিন্তু লগে লগে জনাব। ঠিক আছে। থানাৰ পৰা ফোন কৰিছিল, কি ক'লে? ৰাজৰ কিবা খবৰ পাইছে? নাই, পুলিচে পল্লৱীক এৰেষ্ট কৰিছে। হয় নেকি? মোৰ এনেকুৱা লাগিছে যেন তাইক মই তাইক তুমি একো কৰিব নালাগে দীপ, মাত্ৰ তাই আমাৰ ৰাজক উলিয়াই দিলেই হ'ল। পুলিচে তাইক ধৰিছে যেতিয়া সকলো কথা উলিয়াবই। মিছেছ খাউন খুব ষ্ট্ৰিক্ট আৰু কনফিডেণ্ট পুলিচ অফিচাৰ। তাই আমাৰ ৰাজক উলিয়াই নিদিয়ালৈকে মিছেছ খাউণ্ডে তাইক নেৰে আৰু ময়ো তাইক কেতিয়াও ক্ষমা নকৰোঁ। তাই আমাৰ ঘৰখনক আমাৰ বিশ্বাসক ভৰিৰে মোহাৰি পেলাইছে। আপোনালোকে সোনকালে কিবা এটা কৰক। তুমি অলপ ধৈৰ্য ধৰিছোঁ, পুলিচেতো নিজৰ কাম কৰিয়ে আছে। তেওঁলোকে খুব সোনকালে ৰাজৰ খবৰ উলিয়াব, তুমি চাবা। তুমি গণ্ডাগতাখন কৰি নাথাকিবাচোন বৌ, পুলিচে তাইক পাৰ্যমানে জেৰা কৰিব, কাৰণ মিছেছ খাউন সহজে এৰিয়া বিধৰ পুলিচ অফিচাৰ নহয়। তুমি মাথো অলপ ধৈৰ্য ধৰা। ইমান দিনে মোৰ বুকুখন উকা হৈ আছে, মই জানো মই নিজকে কেনেকৈ চম্ভালি আছো। তুমি চিন্তা নকৰিবাচোন, পল্লৱীক ধৰিছে যেতিয়া আমি খুব সোনকালে ৰাজৰ খবৰ পাইছো, তুমি চাই থাকা। হ'ব, তুমি কান্দি নাথাকিবাচোন। আপোনালোকে মোক বিশ্বাস নকৰে কিয়? মই ৰাজক একো কৰা নাই আৰু তাৰ লগত মোৰ কোনো ধৰণৰ শত্ৰুতাও নাই। তই কি কৰিছ কি কৰা নাই সকলো জানি তোক ইয়ালৈ লৈ আনিছো, গতিকে আমাৰ পৰা তই একো লুকুৱাই লাভ নাই। ক, সঁচা কথা ক। মই নাজানো আপোনালোকে কাৰ কথা শুনি মোক এনেকুৱা কৰি আছে। বৰুৱা ফেমিলিৰ সৰু ল'ৰা দীপনৰ লগত তোৰ সম্পৰ্ক আছিল নে নাই? আছিল। মই দীপনক ভাল পাইছিলোঁ, কিন্তু সি বিয়া পতাৰ পাছত মই তাৰ জীৱনৰ পৰা নিজে আঁতৰি আহিছিলোঁ। তই তাৰ জীৱনৰ পৰা নিজে আঁতৰি আহিছিলি নে তেওঁলোকৰ ঘৰৰ মানুহে গম পাই তোক ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিছিলে? আপোনাক এইবোৰ কথা কোনে ক'লে? এইবোৰ চব মিছা কথা। মিছা কথা? তই দীপনক হাত কৰিবৰ কাৰণে কি কি খেল খেলিছিলি আমাৰ সকলো জনা আছে। আপোনালোকে মোৰ লগত কিয় এইবোৰ কৰি আছে? প্লিজ মোক যাবলৈ দিয়ক, সেইবোৰ চব মিছা কথা। আপোনালোকক কোনোবাই এনেই লগাইছে। ঐ শুন, তই কৰা সকলো কাম আমাৰ জনা আছে, গতিকে তই সকলো সঁচা কথা কৈ দে, তেতিয়া তোৰ শাস্তি আমি অলপ হ'লেও কম কৰিব চেষ্টা কৰিম। বিশ্বাস কৰক, সেইবোৰ চব মিছা কথা। তই তাৰ মানে ভালকৈ ক'লে নামান। আচলতে মই তেওঁলোকৰ সৰু ল'ৰা দীপনক ভাল পাইছিলোঁ, কিন্তু মামাকে মোৰ আচল কথা গম পোৱাৰ পাছত দীপনৰ সন্মুখত মোক ফচাই দিলে। দীপনে বেলেগ ছোৱালী বিয়া পাতি ল'লে, ময়ো হাৰ মনা নাছিলোঁ। মই দীপনক পাবৰ কাৰণে বহুত চেষ্টা কৰিছিলোঁ। মন মন্দির।
মন্দির পাওয়ার্ড বাই নিউট্রিস্লিম আগবঢ়ালে সাইকেল পিওর আগরবাতি।